Good morning, everyone. Today's class will be on comedy of manners. This is our sixth class of the series. I think you are following the other classes. Okay. If you are following, that is very good. The examination is approaching. You must have known that particular thing. So, coming to the point, what comedy is and what comedy of manners is. You must know about these particular things. Okay. So what do you understand by comedy? অসমীয়াত যদি মই সুধো কমেডি মানে কি এতিয়া তুমি কি উত্তৰ দিবা? In Assamese you can answer. Comedy is a kind of play or a presentation where we can see the elements of laughter. Okay? যিটো পঢ়ি তোমাৰ হাঁহি উঠে সেইটোৱে কমেডি। ঠিক আছে? ঠিক তেনেকৈ কমেডি অফ মেনাৰ্ছ তাত কি থাকিব? বিষয় এটা ঠিক কৰি দিয়া হয়। আমি মাত্ৰ কমেডি বুলি যদি কওঁ তেতিয়া হয় কি বিষয় ঠিক নাথাকে। কমেডি মে বি অন এনি টপিক বাট কমেডি অফ মেনাৰ্ছত এক ধৰণৰেই ছাবজেক্ট মেটাৰ থাকিব আৰু সেই ছাবজেক্ট মেটাৰটো কি আপাৰ ক্লাছ ছ'চাইটিৰ মেনাৰ্ছবিলাকৰ ওপৰত চেটাইৰাইজ যেতিয়া কৰা যায় ব্যংগ যেতিয়া কৰা যায় তাকে আমি কমেডি অফ মেনাৰ্ছ বুলি কওঁ Okay, comedy of manners is therefore satirizing the upper class society based on their ways of life, based on their ways of living, manners of living, okay, manners of speaking. এই কথাখিনি আছে কমেডি অফ মেনাৰ্ছত বিশেষকৈ কমেডি অফ মেনাৰ্ছে কাক টাৰ্গেট কৰিলে আপাৰ ক্লাছ ছ'চাইটি লোৱাৰ ক্লাছ মানুহৰ বিষয়ে কমেডি অফ মেনাৰ্ছত নাথাকে তেনেহ'লে কমেডি অফ মেনাৰ্ছখন একোখন কি বুলি আমি পঢ়িব পাৰোঁ আপাৰ ক্লাছ ছ'চাইটিৰ ওপৰত কৰা একোটা চেটায়াৰ ব্যংগ okay so this is a part of new comedy of the Greek dramatist Menander Greek dramatist Menander নামৰ এজন dramatist আছিল তেওঁৰ যিটো নিউ কমেডি নামৰ যিখন স্কুল আছিল নিউ কমেডি নামৰ যিটো ধাৰা আছিল সেই ধাৰাটোৰ এটা পাৰ্ট হৈছে কমেডি অফ মেনাৰ্ছ নিউ কমেডিত কি থাকে হোৱাট ইজ নিউ কমেডি অল এবাউট নিউ কমেডিত সাধাৰণতে পলিটিকেল বা হিষ্টৰিকেল ইম্পৰ্টেঞ্চ থকা বিষয়বস্তুৰ ওপৰত লিখা নহয় comedy of manners are also new comedies তেনেহ'লে কি হ'ব new comedies are those comedies in which we cannot see the political and historical important things or events নহ'লে কি থাকিব তেনেহ'লে থাকিব সাধাৰণ মানুহ বুলি ক'লে ইয়াত কাৰ কথা কৈছে এক বিশেষ শ্ৰেণীৰ মানুহ যিখিনি আমি আপাৰ ক্লাছ বুলি কৈছো যিখিনি ধনী মানুহ বুলি কৈছো এখন ছ'চাইটিৰ ধনী মানুহ তেওঁলোকৰ যিখিনি চাল চলন আচাৰ আচৰণ সেইখিনি ইয়াত থাকিব তেনেহ'লে নিউ কমেডি আৰু কমেডি অফ মেনাৰ্ছৰ মাজৰ যিটো ৰিলেশ্যন মই ভাবিছো তোমালোকে বুজি পাইছা অ'কে এইটো অল্ড কমেডিৰ পৰা পৃথক দিছ ইজ ডিফাৰেণ্ট ফ্ৰম অল্ড কমেডি আমি কাৰ নামেৰে জানো এৰিষ্ট'ফেনিছৰ নামেৰে জানো এজন গ্ৰীক ৰাইটাৰ এৰিষ্ট'ফেনিছ অল্ড কমেডিত কি থাকিব অল্ড কমেডিত politically and historically important যিবিলাক characters থাকে তেওঁলোকৰ জীৱন ধাৰাৰ ওপৰতে লিখা যায় okay so this form was developed by the Roman dramatists Plautus and Terence these are important things that you have to remember in the 3rd and 2nd century BC this comedy of manners was developed by Plautus and Terence during 3rd and 2nd centuries BC. Their plays dealt with the vicissitudes of young lovers. A word কি বুঝাইছে? This particular word means
বিচাৰহীনভাৱে যদি এজন মানুহৰ ভাগ্য বা দশাৰ পৰিৱৰ্তন হয়, ভাগ্য মানে ইয়াত কি ভাগ্যৰ কথা কৈছে? সাধাৰণতে বেয়া যিটো দুৰ্দশা, যিটো আমি কওঁ দুৰ্দশা, এজন মানুহৰ জীৱনলৈ যিটো দুৰ্দশা আহে, ইয়াত এজন য়াং লাভাৰ বা য়াং লাভাৰ্ছ বিলাকৰ যিটো দুৰ্দশা হয়, দুৰ্দশাবিলাক সাধাৰণতে দেখুওৱা যায় বুলি কৈছে। Such kind of plays deal with the fate of the young lovers. এইটো ভালকৈ চাবা। কেনেকৈ? And included that became the stock characters of much later comedy, such as a clever servant, old and stodgy parents, and wealthy rival. আৰু ইয়াত কি ইনক্লুড হয়? আমি যেনেকে ভাওনা চাওঁতে দুটৰ প্ৰৱেশ ঘটে, ঠিক তেনেকুৱা ইয়াতো একে। দুট ঠিক নাহে, কি আহিব? ষ্টক কেৰেক্টাৰ্ছ কিছুমান আহিব। ষ্টক কেৰেক্টাৰ্ছ বুলি ক'লে সাধাৰণতে কি কোৱা যায়? ষ্টক কেৰেক্টাৰ মানে হৈছে এনেকুৱা কিছুমান কেৰেক্টাৰ যিবিলাকক আমি ষ্টেৰিঅ'টিপিকেলি ব্যৱহাৰ কৰোঁ। কোনো ধৰণৰ বিচাৰ নকৰাকৈ বিচাৰহীনভাৱে প্ৰচলিত কিছুমান ধ্যান ধাৰণা, যিটো ষ্টেৰিঅ'টাইপ বুলি কওঁ, তাৰ ওপৰত বেছ কৰি কিছুমান আমি কেৰেক্টাৰ ক্ৰিয়েট কৰোঁ। তেনেকৈ এজন ক্লেভাৰ চাৰ্ভেণ্ট আমি দেখালোঁ। এজ এ ক্লেভাৰ চাৰ্ভেণ্ট এজন যেতিয়া দেখাম, সেই চাৰ্ভেণ্টজনক আমি কিছুমান কোৱালিটিজ এট্ৰিবিউট কৰিম কমেডি অফ মেনাৰ্ছবিলাকত, যিবিলাক মানে এপিয়াৰ হোৱা কেৰেক্টাৰ্ছৰ কথা মই ইয়াত কৈ আছোঁ। কিছুমান এট্ৰিবিউটছ আমি তাত ইনক্লুড কৰিম। এজন চাৰ্ভেণ্ট দেখাইছোঁ, চাৰ্ভেণ্টজনৰ এইটো কোৱালিটি থাকে। আৰু প্ৰত্যেকখন কমেডি অফ মেনাৰ্ছতে, প্ৰত্যেকখন নিউ কমেডিতে আমি সেই কেৰেক্টাৰবিলাকৰ বিশেষ সেই চাৰ্ভেণ্টজনৰ কেৰেক্টাৰিষ্টিক্সবিলাক একেই পাম। পেৰেণ্টছ, অল্ড পেৰেণ্টছ, নিৰস টাইপৰ যিবিলাক পেৰেণ্টছ আছে, সেই পেৰেণ্টছবিলাকৰ আমি কোৱালিটি চববিলাক নিউ কমেডিত একেই দেখিম। আৰু ৰাইভেল যিটো থাকিব, ৰাইভেল মানে যিটোক আমি প্ৰটাগনিষ্টৰ অপজিট, এণ্টাগনিষ্ট বুলি যাওঁ। এণ্টাগনিষ্টবিলাক সাধাৰণতে কেনেকুৱা ধৰণৰ হয়? ৱেলডি, ধনী। তেনেকৈ আমি যদি হিন্দী চিনেমা চাওঁ, হিন্দী চিনেমাৰ যিবিলাক প্ৰটাগনিষ্ট থাকে, কি থাকে? চোৰ ডকাইতবিলাক থাকিব, আৰু সেইবিলাক বহুত ধনী হ'ব আৰু হাৰ্মফুল হ'ব। দুখীয়া ৰাইভেল সাধাৰণতে নাথাকে। চ' এইবিলাক হৈছে ষ্টেৰিঅ'টিপিকেল কিছুমান ধাৰণা, আৰু সেই ষ্টেৰিঅ'টিপিকেল ধাৰণাৰ ওপৰত বেছ কৰি কিছুমান কেৰেক্টাৰ্ছ ক্ৰিয়েট কৰা যায়, যিটো কেৰেক্টাৰে অন্য এখন নাটকত আমি চালেও একেই তেনেকুৱা কেৰেক্টাৰেই পাম। সেই কেৰেক্টাৰটোৰ কোৱালিটিজবিলাক একেই পাম। চ' এইবিলাকক আমি ষ্টক কেৰেক্টাৰ বুলি কওঁ, আৰু কমেডি অফ মেনাৰ্ছত তেনেকুৱা ষ্টক কেৰেক্টাৰ্ছৰ পয়োভৰ আমি দেখিছোঁ। We can see the abundance of such kind of stock characters. Okay? এই ৱৰ্ডটো তোমালোকে মনত ৰাখিবা। So এতিয়ালৈকে আমি কি পালো? Comedy of manners is a subgenre of new comedy. Okay? It was developed by Plautus and Terence. Okay? And such kind of plays deal with the fate of the young lovers. আমি young lovers of fate or কথা আমি পিছত পাম। যেতিয়া আমি characteristics বিলাকৰ বিষয়ে পঢ়িম, then we will find how the young lovers are being victimized by the social structure, by the mindset of the people of the society. Okay? তাৰ পাছত আমি দেখিলো stock characters-ৰ involvement. Stock characters কোনবিলাক already মই ক'লো। Stock characters বিলাক হৈছে কি আছিলে? Stereotypical ideaৰ ওপৰত base কৰি create কৰা কিছুমান repeatedly use হৈ থকা characters. ঠিক আছে? Now coming to the characteristics of the comedy of manners. Number one, the relations and intrigues of man and woman living in a sophisticated upper class society. So comedy of manners is a kind of comedy where we can see the relations and the intrigues. Intrigues মানে কাক কোৱা যায়? intrigues মানে এনেকুৱা ধৰণৰ যিবিলাক ৰিলেশ্যনশ্বিপক আমি একদম ট্ৰিভিয়েল কাইণ্ড অফ ৰিলেশ্যনশ্বিপ বুলি ক'ব পাৰোঁ, যিবিলাক ৰিলেশ্যনশ্বিপ গভীৰ ৰিলেশ্যনশ্বিপ নহয়, টুলুঙা, ঠিক আছে, খুব এনেধৰণৰ ৰিলেশ্যনশ্বিপ যিবিলাক ৰিলেশ্যনশ্বিপক আমি সহজে ছ'চাইটি এখনে, এখন সভ্য ছ'চাইটি একচেপ্ট কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপবিলাকক আমি ইনট্ৰিগছ বুলি কওঁ।
ইলিচিট যিবিলাক ৰিলেশ্যনশ্বিপ থাকে, ধৰি লোৱা এজন বিবাহিত পুৰুষে অন্য মহিলা এগৰাকীৰ লগত ৰিলেশ্যনশ্বিপ কৰিছে, দিছ ইজ এন ইন্ট্ৰিগ। চ' চফিষ্টিকেটেড আপাৰ ক্লাছ ছচাইটিত তেনেকুৱা কিছুমান ঘটনা ঘটে আৰু সেই ঘটনাবিলাকৰ বিষয়ে ইয়াত লিখা গৈছে। আৰু এই নাটকবিলাক মই অলৰেডি কৈছো, these are the satires on the sophisticated upper class society. This is why the relations and intrigues of the sophisticated upper class society becomes one of the important characteristics of comedy of manners. Comedy of manners বিলাক সাধাৰণতে low kind of comedy. আমি এইটো কথা বুজি উঠিব লাগে। আৰু ইয়াৰ এটা ভাল উদ্দেশ্য থাকে, আৰু উদ্দেশ্যটো হৈছে টু rectify the society by satirizing it. Okay? 2 নম্বৰ যিটো characteristic, এইটো হৈছে creation of comic effect through witty dialogues and conversation, often in the form of repartee. Witty dialogues আৰু conversation, আৰু তাত এটা ফৰ্মৰ কথা কৈছে, in the form of repartee. repartee শব্দটো তোমালোকে কেতিয়াবা শুনি পাইছানে? নিশ্চয় শুনা নাই। যদিও শুনা নাই, তোমালোকে অৰ্থটো জানিব লাগিব, repartee মানে কি? কাৰণ repartee শব্দটো ইয়াত বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। This is a literary term, repartee. যেতিয়া এজন ব্যক্তিয়ে এটা কথা কয়, সেই কথাটোৰ উত্তৰ হিচাপে আন এজনে কমিক ৱেত যদি খুব জলদি উত্তৰটো দি দিয়ে, if someone speaks something and the other person who is listening to him replies to that particular person very immediately or quickly in a comic way, তাকে আমি ৰিপাৰ্টি বুলি কওঁ। মানে অসমীয়াত যদি কোৱা যায় তেনেহ'লে টপৰাই উত্তৰ দিয়া বুলি আমি কওঁ। অ'কে, ভেৰি ফাষ্ট চলি থাকিব, একদম পুৰা ফাষ্ট। এজন মানুহে এটা কথা ক'লে, তাৰ এটা কমিক উত্তৰ দিলে, আনজন মানুহে আকৌ আঁত লৈ আনজন মানুহে কমিক এটা উত্তৰ দিলে। ঠিক আছে, গাঁওবিলাকত সাধাৰণতে এনেকুৱা কিছুমান চলি থাকে। আজিকালি ফোন বেছিকৈ আহি যোৱাৰ কাৰণে মানুহৰ মাজত কথা বতৰা কমি গৈছে, সেইকাৰণে এই ধৰণৰ যিটো কথা পতাৰ ষ্টাইল মানুহৰ কমি গৈছে। আগতে কিন্তু আছিল, দিছ ৱাজ ভেৰি ইম্পৰ্টেণ্ট। অ'কে, চ' এই যিবিলাক আমি কমেডি অফ মেনাৰ্ছ দেখিছো, কমেডি অফ মেনাৰ্ছত ৰিপাৰ্টিৰ ইউজ আমি বহুত দেখিছো। উইটি ডাইলগছ বিলাককে আমি ৰিপাৰ্টি বুলি কওঁ। Number 3 is violation of social standards by the characters. I have already told you. Social standards violate কোনে কৰে ইয়াত? Characters বিলাকে। Characters বিলাক কোন হয়? Upper class society একোজন ব্যক্তি। This is why they violate the social structure. কি social structure violate কৰে? এই যে মই কৈছিলো relation and intrigue. Intrigue মানে হৈছে illicit kind of relationship বিলাকৰ কথা কৈছিলো। ঠিক আছে? So illicit kind of relationship is not acceptable in a society, which is considered to be a gentle society. আৰু জেণ্টেল ছচাইটিৰ নৰ্মছ বিলাক ভায়োলেট কৰাকে আমি ভায়োলেশ্যন অফ ছ'চিয়েল ষ্টেণ্ডাৰ্ডছ বুলি কওঁ। আৰু এই নভেল বিলাকক এই ড্ৰামা বিলাকত আমি সাধাৰণতে কি দেখিব পাওঁ? ভায়োলেশ্যন অফ ছ'চিয়েল ষ্ট্ৰাকচাৰ অৰ ষ্টেণ্ডাৰ্ডছ। আৰু সেইকাৰণে কেৰেক্টাৰ্ছ বিলাক কেনেকুৱা হ'ব? ইমৰেল কেৰেক্টাৰ্ছ, মৰেলিটিৰ ফালৰ পৰা জিৰ', ইমৰেল কেৰেক্টাৰ্ছ। জেলাছ হাজবেণ্ডছ, ৱাইফে যদি অন্য ব্যক্তিৰ লগত সম্পৰ্ক স্থাপন কৰি থাকে, তেতিয়া obviously the husband will become jealous. ঠিক ওলোটা একেই বস্তুটো, জেলাছ হাজবেণ্ড যদি হৈছে আকৌ জেলাছ ৱাইফো হ'ব পাৰে। তাৰমানে এখন ইমৰেল ছচাইটিৰ ডেপিকশ্যন আমি ক'ত দেখিবলৈ পাওঁ? কমেডি অফ মেনাৰ্ছত দেখিবলৈ পাওঁ। কমেডি অফ মেনাৰ্ছ ইজ দ্য ডেপিকশ্যন অফ an immoral society. Okay, immoral wives আমি দেখিম, illegitimate relationships আমি দেখিম, foppish dandies, harmful and immoral rivals, মই অলৰেডি কৈছোৱেই যে wealthy rival বিলাক সাধাৰণতে harmful হয়, আৰু সেই harmful rivals বিলাক ইয়াত আমি সাধাৰণতে দেখিবলৈ পাওঁ। ঠিক আছে,
কাৰোবাৰ বুজাত অসুবিধা হলে মানে আমাৰ ক্লাছটো দুবাৰ ৰিপিট কৰি চাবা ওকে আৰু এটা শব্দ আমি পাইছো ইয়াত ফপিজ ডেন্ডিজ ইয়াত থাকে বুলি কৈছে ফপিজ মানে কি নিজৰ সাজ পোছাকৰ বা বাহ্যিক যিটো পৰিচৰ্যা সেই পৰিচৰ্যাটোৰ ওপৰত বেছি সচেতন মেকআপ টাইপৰ বস্তুবিলাকৰ ওপৰত বহুত বেছি সচেতন ধুনীয়া ধুনীয়া মানে অসমীয়াত যদি আমি কওঁ ধুন পেছ কৰা ঠিক আছে Poppies means the people who are very much fond of their clothing and makeup and all these things. So such characters are used in comedy of manners abundantly. I think you are getting what I'm saying till now. Okay. Last is restoration comedies are mostly common examples of comedy of manners. Restoration comedy 1660 পৰা 1700 লৈকে ইংলেণ্ডত যিবিলাক কমেডিজ লিখা গৈছিলে তাৰে ভিতৰত বিভিন্ন কমেডিজ আমি এই যেটো কমেডি অফ মেনাৰ্ছৰ ভিতৰত ইনক্লুড কৰিব পাৰো ওকে ৰেষ্টৰেশ্যন কমেডিৰ বিষয়ে আমি পিছত পঢ়িম ভালকৈ ৰেষ্টৰেশ্যন কমেডি কিয় হৈছে ৰেষ্টৰেশ্যন বুলি ইয়াক কিয় কোৱা হৈছে আৰু লগতে ৰেষ্টৰেশ্যন কমেডিতেনো কিয় এনে ধৰণৰ ইমৰেল কোৱালিটিজ বিলাক আছে এই কথাবিলাক আমি নেক্সট কিছুমান ক্লাছত ডিসকাস কৰিম আজি নকৰো কাৰণ you just have to remember that restoration comedy এটা example কাৰ example comedy of manners example okay আৰু exampleত আমি লিখিব পাৰো শেক্সপিয়াৰৰ loves labors lost and much ado about nothing এই যি কিখন ড্ৰামা আছে প্লে আছে সেই প্লে কেইখনত কি আছে তোমালোকে উইকিপিডিয়া নাইবা বিভিন্ন সোৰ্সৰ পৰা তুমি এবাৰ চাই লবা তেতিয়া এক্সামত লিখোতে বেছি শুদ্ধকৈ বা বেছি ভালকৈ মনত ৰাখি লিখিব পাৰিবা মই ইমান বিলাক যে ক্যাৰেক্টাৰিষ্টিক্সৰ কথা কলো সেই ক্যাৰেক্টাৰিষ্টিক্স বিলাক এই দুখনত আছে নে নাই তুমি চাই লবা ভালকৈ ওকে immoral characters jealous husband immoral wives এইবিলাক আছে নে নাই তোমালোকে ভালকৈ চাই লবা okay English comedy of manners include Shakespeare's loves labors lost much ado about nothing আৰু লগতে যিবিলাক restoration comedy already মই কৈছোৱে restoration comedy বিলাকত আমি যেটো comedy of manners or characteristics দেখিম যিবিলাক সেই comedy of manners qualities বিলাক অলপ polished kind of qualities কাৰণ Shakespeare কেতিয়া লিখিছিলে Shakespeare অলপ comedy of manners যিবিলাক restoration comedy সেইবিলাক অলপ polished অলপ কেদিনমান পিছত লিখা গৈছে মানে এক বছৰ বা দুই বছৰ পিছত লিখিলেওটো অলপ ধুনিয়া হৈ ওলাই আহে না সেইকাৰণে restoration comedies বিলাকক আমি polished kind of comedy of manners বুলি ক'ব পাৰো আৰু এটা বহুত বেছি ইম্পৰ্টেন্ট তোমালোকৰ কাৰণে কোৱেশ্চন থাকিব যে restoration form owes much to the brilliant dramas of French writer Molière that's why Molière was active during 1622 to 73 তাৰ মানে restoration comedy সময়খিনিতে ঠিক আছে ফ্ৰেঞ্চ ৰাইটাৰ মলিয়েৰি যিজন আছিল মলিয়েৰি নামৰ যিজন ফ্ৰেঞ্চ ৰাইটাৰ আছিল তেওঁ লেখা মেলা কৰি আছিল গতিকে তেওঁৰ যিবিলাক ৰাইটিংছ আছে the writings of Molière can also be considered as the inspiration of the comedy of manners ঠিক আছে মই ভাবিছো তোমালোকৰ কথাখিনি মনত ৰব intrigue sophisticated society immorality ঠিক আছে ৰিপাৰ্টি এই শব্দবিলাক তোমালোকে ভালকে মনত ৰাখিবা তেতিয়া এক্সামত কোনো ধৰণৰ ভুল হোৱা চান্স নাথাকে ঠিক আছে আৰু মই যে ক'লো ৰেষ্টৰেশ্যন কমেডিৰ কথা ৰেষ্টৰেশ্যন কমেডিৰ ভিতৰত এখন এক্সাম্পলও তোমালোকক লাগিব তাত এজন উইলিয়াম কংগ্ৰিভ নামৰ মানুহ আছিল there was a person named William Congreve আৰু তেওঁৰ যেটো the way of the world is one of the best examples of comedy of manners চাবা তোমালোকে উইকিপিডিয়া নাইবা কোনোবা সোৰ্সৰ পৰা এই যিখন নাটক আছে নাটকখনৰ কাহিনীটো চাবা
You just go and search. মই এতিয়া কৈ নিদিওঁ কাৰণ ইমানখিনি কোৱাৰ সময় নহ'ব। তাৰ পাছত আছে উইলিয়াম উইচালিছ দ্য কাণ্ট্ৰি ৱাইফ। এই দুখন বেষ্ট এক্সাম্পলছ অফ ৰেষ্টৰেশ্যন কমেডিজ আমি ক'ব পাৰোঁ। আৰু আছে, মই মাত্ৰ দুখনৰহে ইয়াত নাম উল্লেখ কৰিছোঁ কাৰণ দ্য গ্লছাৰী অফ লিটাৰী টাৰ্মছ, এ গ্লছাৰী অফ লিটাৰী টাৰ্মছ বাই M.H. Abrams, তাত কিন্তু এই দুখনৰ কথাই আছে। সেইকাৰণে মই আৰু ইনক্লুড কৰাৰ কথা নাভাবিলোঁ। আৰু আছে, বহুত আছে, দীঘলীয়া লিষ্ট আছে। ইউ কেন ইনক্লুড, নো ডাউট। অ'কে, তোমালোকে এই বস্তুখিনি মনত ৰাখিবা। এক্সামৰ পইণ্ট অফ ভিউৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। Be it the NET exam, SLET exam, PhD entrance, your BA second semester examination, or the preparation for CUET PG examination, সবৰ কাৰণে এই বস্তুবিলাক বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। এক্সামত আহিবই। Now coming to the questions. Question number 1, write a short note on the comedy of manners, or what is comedy of manners? Discuss its characteristics with example. এটোতো একদম ইজি। তোমালোকে কি কৰিবা, মই দিয়া যেটো নোট আছে, just refer to the entire note that I have given. Number 2, give any 2 or 3 names of comedy of manners. Comedy of manners or examples. দিলেও হল। বহুত কেইটা আমি comedy of manners or example পালো। Okay. Number 3, give names of any 2 Shakespearean comedies having elements of comedy of manners. এটোতো already মই কৈছো। Loves, Labour's Lost, and Much Ado About Nothing. Okay. Question number 4, who is considered to be the representative of new comedy? Menander. Okay. Old comedy, Aristophanes. The comedy of manners in the originated. Okay. The comedy of manners originated in the dash. ইয়াত আছে new comedy or old comedy. আমি already পঢ়ি আইছো যে new comedy to হৈছে comedy of manners or দেউতাক. Okay, comedy of manners was originated from new comedy. New comedy কোনে কইন নহয়, কোনে প্ৰচলন কৰিছিলে? মিনেণ্ডাৰ। মিনেণ্ডাৰৰ যিবিলাক ৰাইটিংছ আছিলে সেইবিলাকক আমি নিউ কমেডি হিচাপে ধৰিব পাৰোঁ। Okay, which French dramatist had influence in the form of restoration comedy? এটো পঢ়িছো আমি মলিয়েৰে। Okay, মই ভাবছো ইয়াত আৰু প্ৰবলেম থাকিব লগা একো নাই। তোমালোকৰ কাৰণে খুব ইজিকে মই বস্তুখিনি লৈ আহিছো। Most probably এনেকুৱা নোট সহ কোনো ইউটিউব চেনেলত তোমালোকে নাপাবা বা কোনো ক্লাছত ইমান সুন্দৰকৈ তোমালোকৰ BA second সেমিষ্টাৰৰ বাবে উপযোগী হোৱাকৈ নাপাবা। আৰু I use Assamese language during my classes because most of the students that I am teaching right now are from Assamese medium. আৰু এই কনসেপ্টবিলাক এনে যথেষ্ট টান, যথেষ্ট কঠিন। যদি মই ইংৰাজীত বুজাবৰ কাৰণে চেষ্টা কৰোঁ, তোমালোকৰ ম্যাক্সিমামে বুজি নাপাবা আৰু বুজি নাপালে পৰীক্ষাত লিখিব নোৱাৰিবা। যদি কিন্তু তোমালোকে বুজি পোৱা, সিম্পল ইংলিছত প্ৰত্যেকজন ছাত্ৰই লিখিব পৰা অৱস্থাত আছা। If you can understand the things, then you can write in any language. I believe that. Okay, this is why I use Assamese language in between my class. Okay, I think this will be enough for your examination. Okay, thank you very much for today.